ডিরেকশন আৰু আজি মই আমাৰ স্কুল মই হাই স্কুল হন্তা আজি মই প্ৰগ্ৰাম এটা কৰিছো দাদু আৰু বৰ্তমান বহুত লছালি আহি পোৱা নাই মই যেতিয়া এইটো কৰিছো এটা ৰাতিপুৱাই হৈ আছে বহুত লছালি আহি পোৱা নাই আৰু এতিয়া মই ভিডিঅ'টো বনাই আছো আৰু মোৰ লগতে এয়া আছে কেইজনমান আহি পাইছে আৰু মই ভিডিঅ'টো বনাইছো আৰু এজন ছিষ্টাৰ আছে মোৰ আৰু ভিডিঅ'টো চাই দিব দাদু প্ৰগ্ৰামৰ ভিডিঅ' কৰিব বেলেগে মই যাদু ইয়াত আজি দেৱাশিষ দুটা বুলি আমাৰ স্কুলত প্ৰথম প্ৰদৰ্শন কৰিম যাদু চাই দিব ভাল লাগিলে লাইক কৰিব যদি মোৰ চেনেলটো যাব ছাবস্ক্ৰাইব কৰিম ছাবস্ক্ৰাইব কৰি দেখাত একদম নাপায় আৰু যদি মোক কোনোবাই মঞ্চত বিচাৰে এই স্ক্ৰীণৰ তলত এটা মই নাম্বাৰ দি দিছোঁ নাম্বাৰটোত কল কৰি মোক মঞ্চত বিচাৰিব পাৰে আৰু আজিলৈ যাদু ভিডিঅ' আজি যেতিয়া প্ৰগ্ৰেম আৰম্ভ কৰোঁ চাই থাকক কিন্তু মই